হাই গাইজ, ৱেলকাম টু মাই চেনেল। আজি মই আপোনালোকক দেখুৱাম কৰবিনকো বীচৰ পৰা ধুনীয়া ছানৰাইজ আৰু ধুনীয়া ৰস আইলেণ্ডটো। ছানৰাইজৰ সৈতে সঁচাকৈয়ে কৰবিনকো বীচখন বহুত ধুনীয়া লাগিছে। চিটিৰ পৰা এইখন 8 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। নাৰিকল গছেৰে ভৰি থকা বাবে বীচখন আৰু ধুনীয়া দেখাইছে। ফাইনেলি আহি ৰস আইলেণ্ড পালোহি। ৰস আইলেণ্ডটো ইমানেই ধুনীয়া আছিল যে ব্ৰিটিছসকলে ইয়াক ব্ৰিটিছ কলনীৰ হেডকোৱাৰ্টাৰ পাতি লৈছিল। ইয়াত ধুনীয়া ধুনীয়া হৰিণা আৰু পিকক আছে। ব্ৰিটিছসকলৰ পাছত 1942ৰ পৰা 1945লৈকে জাপানীজসকলে অকুপাইড কৰিছিল। সেইকাৰণে ইয়াত জাপানীজ বাংকাৰ দেখা পোৱা যায়। ব্ৰিটিছসকলে নিজৰ সুবিধা হোৱাকৈ সকলো সুবিধা ইয়াত এৰেঞ্জ কৰি লৈছিল। ৱৰ্ল্ড ৱাৰ হোৱাৰ কাৰণে সকলো ধ্বংস হ'ল আৰু বৰ্তমান এইখিনি মেমৰি আইলেণ্ডটো 1979ৰ পৰা ইণ্ডিয়ান নেভিক হেণ্ড অভাৰ কৰা হয়। 2018ৰ পৰা ইয়াক নেতাজী সুভাষ চন্দ্ৰ বোস আইলেণ্ড নামেৰে নামাকৰণ কৰা হয় আৰু প্ৰেজেণ্টলি টুৰিষ্ট প্লেচ হিচাপে স্বীকৃতি দিয়া হয়।